ইন্ডিয়া মৰ্চাৰ দুই মূল চালিকা শক্তি কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ মাজৰ সম্পৰ্কত বিভাজন। কংগ্ৰেছৰ ভাৰতজোৰ ন্যায় যাত্ৰাৰ মাজতে মমতা বেনাৰ্জীৰ বিস্ফোৰণ। পশ্চিমবংগত অকলে নিৰ্বাচন খেলিব তৃণমূল কংগ্ৰেছে। কংগ্ৰেছৰে কোনো সম্পৰ্ক নাই বুলিও মন্তব্য পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ। আগন্তুক লোকসভাৰ নিৰ্বাচনত পশ্চিমবংগত কংগ্ৰেছক এখনো আসন এৰি দিয়া নহয় বুলি হুংকাৰ দিলে মমতা বেনাৰ্জীয়ে। পশ্চিমবংগৰ 42টা লোকসভা সমষ্টিৰ ভিতৰত কংগ্ৰেছে 10ৰ পৰা 12খন আসন বিচাৰিছিল, কিন্তু কংগ্ৰেছৰ প্ৰস্তাৱ নাকচ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। ইফালে পঞ্জাৱত ইণ্ডিয়া মৰ্চাত সংঘাত। আসনৰ ভাগ বতৰাক লৈ কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ মাজত এই সংঘাত। 28টাকৈ বিৰোধী দলৰ ঐক্যবদ্ধ মঞ্চ ইণ্ডিয়া এলায়েন্সত আছে আম আদমী পাৰ্টি, কিন্তু আগন্তুক লোকসভা নিৰ্বাচনত পঞ্জাৱত কংগ্ৰেছক এখনো আসন এৰি নিদিয়াৰ ইংগিত দিলে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানে। পঞ্জাৱত 13খন আসনত এইবাৰ আম আদমী পাৰ্টীয়ে জয়ী হ'ব বুলি কৈ কংগ্ৰেছক এখনো আসন এৰি নিদিয়াৰ ইংগিত দিলে মুখ্যমন্ত্ৰী ভগৱন্ত মানে। দুই মহাশক্তিধৰ সহযোগীৰ এনে বিৰুদ্ধাচৰণক লৈ হোলঠেকত পৰিছে এতিয়া কংগ্ৰেছ। আৰু কংগ্ৰেছৰ ভাৰতজোৰ ন্যায় যাত্ৰা অব্যাহত আছে দেখি, আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বিস্ফোৰণ। কালিৰ দিনটোত তৃণমূল কংগ্ৰেছ আৰু কংগ্ৰেছৰ মাজৰ সম্পৰ্কত যেন বিভাজন ঘটিবলৈ আৰম্ভ হৈছে, কিয়নো মমতা বেনাৰ্জীয়ে যি বিস্ফোৰণ ঘটাইছে যে পশ্চিমবংগত লোকসভা নিৰ্বাচনত অকলে অৱতীৰ্ণ হ'ব, অকলে নিৰ্বাচন খেলিব, কংগ্ৰেছৰে কোনো সম্পৰ্ক নাথাকিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। 42খনকৈ আসনত নিজে প্ৰতিদ্বন্দ্বিতা কৰিব তৃণমূল কংগ্ৰেছে এখনো আসন এই নীতিৰ হুংকাৰ প্ৰদান কৰিছে মমতা বেনাৰ্জীয়ে। আমার কোনো কথা হয়নি এবং আমি প্রস্তাব দিয়েছিলাম, ওরা প্রথম দিনই প্রত্যাখ্যান করেছে। তখন থেকে আমাদের দল সিদ্ধান্ত নিয়েছে আমরা বাংলায় একা চলবো। ইভেন ওরা যে আজ থেকে র্যালি করেছে আমাদের একবার, অ্যাজ এ ম্যাটার অফ কান্ট্রি আমি ইন্ডিয়ার অ্যালায়েন্স আমাকে একবার জানিয়েছে, যদি আপনার রাজ্যে যাচ্ছি না জানায়নি। সুতরাং আমার সাথে কোনো সম্পর্ক নেই বাংলার ব্যাপারে। অল ইন্ডিয়ায় কী করবো না করবো আপনার ইলেকশন ভাববো, আমরা সেকুলার পার্টি, আমরা বিজেপিকে হারানোর জন্য যা করা হবে। কিন্তু এখন কোনো চর্চা নেই, মিথ্যে কথা, অ্যাবসলুটলি রং। মিথ্যেটা আমি বলবো না বলতে, অ্যাবসলুটলি রং। কোনো কোনো কাগজ এটাকে নিয়ে পলিটিক্স করছে, এটা রং। আর একটা কথা বলে দেয়, কাজল চেপকে নিয়ে অনেকে পলিটিক্স করছে, ও তো জেলা পরিষদের সভাধিপতি আছে, আর ওকেও দুটো দায়িত্ব দেওয়া আছে নাটুরকে দুটো আছে। এত মিথ্যে কথা আপনারা কেন বলবেন, কেন লিখবেন? আছিল পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ মন্তব্য। ইতিমধ্যে উল্লেখ কৰিছে লোকসভা নিৰ্বাচন কি ধৰণে নিজে অৱতীৰ্ণ হ'ব, নিজে নিৰ্বাচন খেলিব তৃণমূল কংগ্ৰেছে। ইফালে এই মিত্ৰতা সন্দৰ্ভতে মুখ খুলিছে তথা প্ৰতিক্ৰিয়া আগবঢ়াইছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানেও। সেৱা আগবঢ়াইছো। পঞ্জাৱ বনেগা হিৰো 2024 মে লোকসভা চুনাৱ মে आम आदमी पार्टी के पक्ष में 13-0। देखो ये तो उनका काम है, ये ममता बहन नहीं, नहीं कोई बात नहीं, वो हो सकता है कोई उनके साथ बातचीत चल रही हो उस लेवल पे, लेकिन पंजाब में हम ऐसा नहीं करने वाले। पंजाब में कांग्रेस से हमारा कोई